Hello, good afternoon, everyone. Welcome to Only Competition APSC. Pallavi, good afternoon. Good afternoon, Sani, Himakshi, Nishant, Sharma. Good afternoon. Okay. So let's continue our class. So Article 21. 21 to ami kali korilo. Today 21 A. Okay, Navanita. Hello. Okay, welcome. New Jodi, welcome to class. All right. So Article 21A. A means amend kori kene anise, right? Yes. So A means what? Amend korise. Hekarne means original constitution nasile. So amendment kori pele later on insert korise. Now, kuntu constitution amendment dot eto right to education to insert korisile. Kunba ke jane ne ko paribo ne? Yes. 86 constitution amendment. আচ্ছা পল্লবী একো নাই ম্যাম স্যার হলে হলো নাকি ঠিক আছে ওকে সো এটু প্রথম কথা হৈছে প্লিজ রিমেম্বার দিস ওয়ান এটু বস্তু মনত রাখিবা বিকজ দিস ইজ ইম্পর্টেন্ট ফর প্রিলিমস আৰু 86 কনস্টিটিউশন এমেন্ডমেন্টে এটা নতুন ডাইরেকশন দিলে ওকে নিউ ইন্ডিয়াৰ কাৰণে ওকে ওয়াই বিকজ এটুৱে কি কৰিলে এটা ফান্ডামেন্টাল রাইট পাই গল এডুকেশনত ওকে সো 86 কনস্টিটিউশন এমেন্ডমেন্টত কি ক'লে তো 86ত ক'লে যে up to class 8 that is up to 14 years oleke free and compulsory education okol free e nohoy free and compulsory education clear yes correct Sani education thaka mane choice lobo pariba you can choose something right because education e ki dibo knowledge dibo then you can decide you can choose aru tetiai tumar eta dignified life hobo clear so objective is very clear so 21A declares that states shall provide free and compulsory education to all the children of age between 6 to 14 years in the manner as state may determine so keneke free and compulsory education dibo hetu state e decide koribo ঠিক আছে means government e decide koribo but 14 years oleke free and compulsory education dibo paribo লাগিব it's a fundamental right এটা যদি কোনবা student suppose
12 years বা 11 years কোনবা ষ্টুডেণ্টে এডুকেশ্যন পোৱা নাই সেই ষ্টুডেণ্টজনৰ ফাণ্ডামেণ্টেল ৰাইট হয় তো যদি পোৱা নাই তেতিয়াহ'লে ফাণ্ডামেণ্টেল ৰাইটটো ভায়োলেট হৈ আছে চ' ডেট ষ্টুডেণ্ট সেই পাৰ্টিকুলাৰ ষ্টুডেণ্টজনে এপ্ৰ'চ টু কোৰ্ট চ' কোৰ্ট এপ্ৰ'চ কৰিব পাৰে ঠিক আছে আৰু গভৰ্ণমেণ্ট বাউণ্ড হয় এডুকেশ্যন প্ৰভাইড কৰিবৰ কাৰণে ঠিক আছে চ' বেচিকেলি ফাণ্ডামেণ্টেল ৰাইটৰ সেইটো হয় অ'কে এতিয়া this provision makes only elementary education a fundamental right not higher বা professional education so এটো বস্তু ক্লিয়াৰ কৰি থোৱা আছে সেইকাৰণে এজ টো ধুনিয়াকে মেনশন কৰি দিছে ওকে so elementary education খিনি ওকে elementary education free but not higher education and professional যোনবিলাক কোৰ্স আছে লাইক ইঞ্জিনিয়াৰিং মেডিকেল এটসেট্ৰা ঠিক আছে তো দিস শুড বি ভেৰি ক্লিয়াৰ এটো বস্তুলৈ ক্লিয়াৰ থাকিবা ঠিক আছে ওকে সো এটা কথা হল 86 কনস্টিটিউশন এমেন্ডমেন্ট 2002 ত আহিছে 2002 ৰ আগত এই প্ৰভিজনটো কোড আছিলে কোনবাই জানে নে বা আগত যোনটো আছিলে তো তেতিয়াও ডেফিনেটলি ন এডুকেশ্যন ইজ ভেৰি ইম্পৰ্টেন্ট ফৰ এ ডিগনিফাইড লাইফ গতিকে এডুকেশ্যনটো দিবৰ কাৰণে কোড থোৱা আছিলে Yes, it's DPSP. So DPSP etu provision dia asile. Okay. So amendment or agote it contained a provision for free and compulsory education for children under Article 45. Okay. Eta DPSP to jodi ami sao DPSP jodi ami sao these are non-justiciable. তো হেকানে আগতে যত আছিলে ডিপিএসপি আছিলে তো যেহেতু যে নন জাস্টিসিয়েবল সো গভর্নমেন্ট বাউন্ড নাছিলে কি দিবই লাগিব নো গভর্নমেন্ট বাউন্ড নাছিলে কি দিবই লাগিব ঠিক আছে তো হেকানে এটো চেঞ্জ কৰিব লাগা হল আগতে আৰ্টিকেল 45 ত আছিলে সো এটো ইয়াৰ পৰা চেঞ্জ কৰি পেলে ফান্ডামেন্টাল ৰাইট বনাই দিয়া হল আৰু আৰ্টিকেল 21(8) ইনসার্ট কৰি দিলে ক্লিয়াৰ ওকে আৰু এতিয়া কি হৈ গল জাস্টিসিয়েবল হৈ গল এতিয়া নন জাস্টিসিয়েবল নহয় নাও ইট ইজ জাস্টিসিয়েবল ক্লিয়াৰ সো দিস ইজ দা ডিফারেন্স অলৰাইট সো এটো ইয়াতে ভৰাই দিলে আৰু ডিউটিত এটা এড কৰি দিয়া গল বিকজ সৰু সৰু বাচ্চাখিনি এটো নিজে নাজানে যে স্কুল যাব লাগিব স্কুল চলে হাম আগতে আমি যেতিয়া সৰু আছিলো এটা এড আছিল স্কুল চলে হাম এতিয়া সাকি ইউটিউবত মাৰিলে পাবা ওকে ৰকে সে না ৰুকে না এনেকুৱা টাইপৰ এটা এড আছিল ইট ওয়াজ এ বিউটিফুল এড হেতু টাইমত আছিল আজিকালি নিদিয়া হল সো তেতিয়া এটো যেতিয়া আনিলে তাৰ পিছত এডছো বহুত প্ৰমোট কৰিলে টিভি খুলিবই নোৱাৰি অকল হেতুৱে আহে তেনেকুৱা টাইপ আছিল ওকে আৰু ফান্ডামেন্টাল ডিউটিত 51(8) এটা এড কৰি দিলে that is it shall be duty of every citizen of India to provide opportunities for education to his child or ward between the age of 6 to 14 years so efale kole je eta child or 6 to 14 years or bhitorot education compulsory hoy aru duty fundamental duty add kori dile je child ok 6 to 14 years of bhitorot education provide কৰাটো ডিউটি হয় কাৰ সিটিজেনৰ এভৰি সিটিজেনৰ ডিউটি হয় সো ডিউটিও বঢ়াই দিলে প্লাস ফান্ডামেন্টাল ৰাইটসও দি দিলে ক্লিয়াৰ
লেটেষ্ট অহা নাই বাট মে বি লেটেষ্ট আহিলে UCC আহিব 44 যোনটো আৰ্টিকেল 44 আছে ঠিক আছে yes DPSP আয়াৰলেণ্ডৰ পৰা আনিছিলে ওকে হিমাক্ষী আছে ন আচ্ছা ঠিক আছে ওকে নাও নেক্সট ওকে ইয়াতে আৰু এটা বস্তু কৈ দিওঁ যিহেতুকে ফাণ্ডামেণ্টেল ৰাইট বনাই দিলে তো পাৰ্লিয়ামেণ্টে ল পাছ কৰিব লগা হৈ গ'ল ঠিক আছে আৰু সেইটোৱে আছিলে ৰাইট টু এডুকেশ্যন কেতিয়া পাছ কৰিছিলে 2009 ঠিক আছে সো পাৰ্লিয়ামেণ্টে ৰাইট টু এডুকেশ্যন 2009 ত পাছ কৰিছিলে ৰিজন বিং ফাণ্ডামেণ্টেল ৰাইট এড কৰি দিলে গতিকে এতিয়া ল বনোৱাটো মেণ্ডেটৰী হৈ গ'ল কি আপ তো বনানা ही पड़ेगा I hope it's clear ঠিক আছে ওকে নাও নেক্সট কিবা ডাউট আছে নেকি ইয়াতে হ্যাঁ yes correct Santanu Deka 2009 okay next is article 22 article 22 okay important হয় দে এইগিটা সেইকাৰণে অলপ স্লো গৈ আছো so article 22 protection against arrest and detention yes right against illegal detention yes okay so article 22 grants protection to person who are arrested or detained now detention is of two types namely punitive and preventive now the point is detention detention দুটা টাইপৰ থাকে one is punitive detention and other one is preventive detention अंजुमन क्राइम करने से रोकना वाला प्रिवेंटिव है तो प्यूनिटिव নহয় yes Sarmaj correct 1 and 2 are punitive now before this now punitive to simple preventive to আগতে চাই লওঁ so নামতে আছে preventive detention preventive মানে কিবা এটা বস্তু আমি প্ৰিভেন্ট কৰিব ট্ৰাই কৰি আছো ঠিক আছে কিবা এটা বস্তু আমি কি কৰিম প্ৰিভেন্ট কৰিব চেষ্টা কৰি আছো okay like for example person X let's say সেই person জনে law and order fail কৰিব পৰা capacity ৰাখে okay basically he can incite violence মানে violence কৰাব পাৰে যে it's like
ঐ বল গভৰ্ণমেণ্ট চৰকাৰৰ এগেইনষ্টত আমি এইটো কৰিব লাগে তেনেকুৱা টাইপ মানে ঠিক আছে থাকে ন তেনেকুৱা কিছুমান পপুলাৰ লিডাৰ্ছ ঠিক আছে যে আমি আছো বা মই আছো বল তহঁতি বল ওলাই আজি একদম পুৰা হিৰো আৰু ৰাস্তাত পুৰা সব একফালৰ পৰা ভাঙিম বা হোৱাটএভাৰ এতিয়া কথা হ'ল যেতিয়া গভৰ্ণমেণ্টে গম পাব যে এই পাৰ্চনজনৰ ইনচাইড মানে ভায়োলেন্স কৰিব পৰা কেপাচিটি আছে চ' তেওঁ যদি কয় তেতিয়াহ'লে মানুহ ওলাই আহিব অ'কে তো সেনেকুৱা হ'লে কি হ'ব ল এণ্ড অৰ্ডাৰ চিটুৱেশ্যনটো কি হ'ব ফেইল হৈ যাব ৰাইট এতিয়া সেই পাৰ্চনজনক ডিটেইন কৰি লয় অ'কে সেই ইনচিডেণ্টটো হোৱাৰ আগতে ডিটেইন কৰি লয় ডেট ইজ প্ৰিভেণ্টিভ ডিটেনশ্যন অ'কে কিবা এটা হোৱাৰ আগত ঠিক আছে কিবা এটা হোৱাৰ আগত ডিটেইন কৰি লয় ডেট ইজ প্ৰিভেণ্টিভ ঠিক আছে প্ৰিভেণ্টিভ সেই ইনচিডেণ্টটো হোৱাৰ আগতে মই ডিটেইন কৰিলোঁ মানে মই প্ৰিভেণ্ট কৰি দিলোঁ ডিটেইন কৰা মানে হৈ গ'ল উঠাই অনা অ'কে লৈ আনি পেলাই সেইটো চৰকাৰৰ নিজা কথা এডমিনিষ্ট্ৰেশ্যনৰ নিজা কথা চ' ক'ৰবাত ছেফ হাউচত থ'ব পাৰে ঠিক আছে something is fishy okay ha to safe house ot thobo pare okay so kotha hol it is the detention without trial ঠিক আছে ইয়াত একো evidences বা তেনেকুৱা একো নাই so detention of a person without trial and conviction by the court ঠিক আছে ইয়াত এনেকুৱা নাই কি তেওঁ কিবা ক্ৰাইম কৰিছে ওকে তেওঁ কিবা প্ৰুফ পাইছে কোৰ্টৰ কিবা অৰ্ডাৰ লাগিছে তেনেকুৱা ইয়াত একো নাথাকে চ' নামতে আছে প্ৰিভেণ্টিভ চ' কিবা এটা ইনচিডেণ্ট হোৱাৰ আগত প্ৰিভেণ্ট কৰি পেলাইছে ক্লিয়াৰ অ'কে নাও পিউনিটিভটো হৈ গ'ল ক্ৰাইম কৰাৰ পিছত ঠিক আছে চ' পিউনিটিভ ডিটেনশ্যন ইজ টু পানিছ এ পাৰ্চন ফৰ এন অফেন্স কমিটেড বাই হিম আফটাৰ ট্ৰায়েল এণ্ড কনভিকশ্যন অ'কে চ' এইটো after committing a crime aru after trial and conviction by the court so eto after eto before simply jodi janibo bichara before bas himane yes Sani absolutely personal liberty is not bigger than Indian safety and security correct absolutely okay so punitive and preventive detention I hope it's clear ঠিক আছে so punitive and preventive detention to hogol it's a means detention of a person without trial and conviction by a court okay so its purpose is to punish a person for its past offense but to prevent him from committing an offense in near future so near future jate তেওঁলোকক একো near future jate তেওঁৰ কাৰণে বা কিবা ক্ৰাইম কমিট নহয় তেওঁৰ পৰা ঠিক আছে সেইটো বস্তু হয় চোৱা এৰেষ্ট মিনছ এৰেষ্ট কৰি লোৱা অ'কে ডিটেনশ্যনত ইয়াত কোৰ্ট চৰ্টৰ এইবিলাক একো লেঠা নাথাকে ঠিক আছে দেয়াৰ ইজ এ ডিফাৰেঞ্চ বিটুইন বোথ ঠিক আছে মাইনিউট ডিফাৰেঞ্চ হয় ঠিক আছে অ'কে দেন ঠিক আছে এই দুটা বস্তু ক্লিয়াৰ নে প্লিজ টেল মি এই দুটা বস্তু ক্লিয়াৰ নে ইয়াৰ পৰাও কুৱেশ্যন থাকে
ক্লিয়াৰ ঠিক আছে ওকে ক্লিয়াৰ ফাইন অভিষেক ঠিক আছে ফাৰ্ষ্ট শান্তনু ৰিপ্লাইটো দি আছোঁ শান্তনু ইফ ইউ আই ডোণ্ট কেচ ইট প্লিজ ৰিপিট ঠিক আছে মই ইন শ্বৰ্ট কৈ আছোঁ বাৰু বাট তাৰপিছতো যদি নাই পোৱা দেন ইউ কেন ডু ওৱান থিং আফটাৰ ক্লাছ এবাৰ ৰেকৰ্ডিংটো চাই ল'বা ঠিক আছে বিকজ যদি মেজৰিটিয়ে য়েছ কৈ দিয়ে মোৰ প্ৰব্লেম হৈ যায় মানে হা প্লিজ ডোণ্ট মাইণ্ড অ'কে লাগিলে মই আকৌ বুজাই দিম একো প্ৰব্লেম নাই চ' পিউনিটিভ এণ্ড প্ৰিভেণ্টিভৰ মাজত কি হৈ যায় পিউনিটিভ মিনছ কিবা এটা ক্ৰাইম হোৱাৰ আগত চৰি প্ৰিভেণ্টিভ মিনছ কিবা এটা ক্ৰাইম হোৱাৰ আগত মানে বেছড অন ছাছপিচন ক'ব পাৰা ছাছপিচন মানে হৈ গ'ল ডাউট ছাপ'জ এডমিনিষ্ট্ৰেশ্যনৰ এটা ডাউট হৈছে অ'কে যোনটো এডমিনিষ্ট্ৰেশ্যন আছে আমাৰ তো এডমিনিষ্ট্ৰেশ্যনৰ এটা ডাউট হৈছে যে এই পাৰ্চনজনে ভাইলেঞ্চ কৰিব পাৰে এজনক যদি এৰি থোৱা যায় বাহিৰত যদি এৰি দিয়া যায় ন এজনে দেয়াৰ ইজ এ হাই প্ৰবেবিলিটি কি এওঁ কিবা এটা কৰিব তো সেইটো ডাউট কৰি পেলাই অন দ্য ছাছপিচিয়ন তেওঁক কি কৰিব ডিটেইন কৰি লৈ আহে ইনফৰ্মেল হয় একচুৱেলি ক'তো একো নালাগে জাষ্ট তেওঁক গৈ ক'ব যে আপোনাৰ ওপৰত আমাৰ ডাউট আছে ভাই আপুনি জেং কৰিব গতিকে আপুনি বলক ক্লিয়াৰ অ'কে ডেট ইজ প্ৰিভেণ্টিভ ডিটেনশ্যন কিবা এটা হোৱাৰ পৰা বচাই দিছে পিউনিটিভত কি হয় আফটাৰ কমিটিং এ ক্ৰাইম অ'কে ক্ৰাইমটো কমিট কৰিলে তাৰপিছত ধৰিব গৈছে তেওঁক অ'কে আৰু এইটোত ট্ৰায়েল থাকিব কনভিকশ্যন থাকিব চব থাকিব অ'কে জাষ্ট ফেজ হয় এটা হৈ গ'ল ক্ৰাইমটো তুমি কমিট কৰিলা মই গাড়ী এখন চুৰ কৰিলোঁ তাৰপিছত কি হ'ব এৰেষ্ট কৰিছে ঠিক আছে বা ডিটেইন কৰি লৈছে আৰু এটাত কি হ'ব পুলিচে ডাউট কৰি আছে কি এই পাৰ্চনজনে গাড়ীখন চুৰ কৰিব পাৰে ডাউট আছে তো তেতিয়া কি কৰিব তেওঁক আগতে উঠাই আনিব ঠিক আছে ক্লিয়াৰ অভিষেক পিউনিটিভ ডিটেনশ্যন হ'লে লিগেল কনচাল্ট য়েছ পাৰি অভিষেক হাজৰিকা য়েছ ডেফিনেটলি পাৰি প্ৰিভেণ্টিভ ডিটেনশ্যন হ'লে লিগেল কনচাল্ট কৰিব পাৰি সেইটো কাৰণে ফাণ্ডামেণ্টেল ৰাইটছ ভায়লেট হৈ আছে ন চ' আমি আৰ্টিকেল 32ত আমি পঢ়িবলৈ পাম হা চেনি এবছলিউটলি কাৰেক্ট অখিল গগৈক যে এৰেষ্ট কৰিছিলে য়েছ একজেক্টলি ডেট ইজ প্ৰিভেণ্টিভ ডিটেনশ্যন এতিয়া নহয় আজিৰ পৰা 5 বছৰ আগৰ কথা তো মোষ্টলি প্ৰিভেণ্টিভ ডিটেনশ্যনত এৰেষ্ট কৰা হৈছিলে ঠিক আছে য়েছ ভেৰি গুড চেনি মই একচুৱেলি কোৱা নাছিলোঁ কথাটো বাট মাইণ্ডত আহি আছিলে কিন্তু এবছলিউটলি ঠিক ধৰিছা ডেট ইজ প্ৰিভেণ্টিভ ডিটেনশ্যন ক্লিয়াৰ হা য়েছ সন্দেহৰ আৱৰ্তত গ্ৰেপ্তাৰ মিণ্টু ডেকা অ'কে APSC এক্সাম মে বি জুনত হ'ব ঠিক আছে আগতে নটিফিকেশ্যনটো ওলাওক নটিফিকেশ্যনটো আই থিংক এইটো মাহতে ওলাব লাগে যিমানখিনি মই জানো ঠিক আছে বাট বাকী লেটছ চি বাট হা এক্সাম ইউ কেন এক্সপেক্ট অন জুন এতিয়া এক্সাম্পল মই বাহিৰৰ এক্সাম্পল দিব পাৰোঁ কিন্তু বাহিৰৰ এক্সাম্পল কেইটা দিলে বুজি নাপাবা এতিয়া অখিল গগৈ ইয়াতে বহুত ফেন থাকিব পাৰে নহয় মই ঘপকৈ কৈ দিম অখিল গগৈক এৰেষ্ট কৰি থাকে ঠিক আছে তো বস্তুটো বেয়া হৈ যায় পলিটিকেল হৈ যায় সেইকাৰণে মোৰ অলপমান চাবলগীয়া হৈ যায় এনেই মই বহুত এক্সাম্পল দিব পাৰোঁ তেনেকৈ জম্মু এণ্ড কাশ্মীৰৰ এক্সাম্পল দি দিব পাৰোঁ অ'কে মুফতি ফেমিলিটোক এৰেষ্ট কৰি ডিটেইন কৰি ৰাখিছিলে বৰ্তমান যোন CM হয় জম্মু এণ্ড কাশ্মীৰৰ তো তেখেতকো ডিটেনশ্যন কৰি ৰাখিছিলে প্ৰিভেণ্টিভ ডিটেনশ্যন যেতিয়া আৰ্টিকেল এইটো 370 আঁতৰাইছিলে তেতিয়া যোন বৰ্তমান CM হয় JNK তেওঁক ডিটেইন কৰি ৰাখিছিলে ঠিক আছে কিন্তু কথা হ'ল প্ৰব্লেম হৈ যায় না তাতে এনেই পলিটিক্স গৰম হৈ আছে হিমন্ত বিশ্ব আমাৰ CM আৰু হেৰিৰ মাজত কি কয় কংগ্ৰেছ গতিকে তো ঠিক নাই ন প্ৰব্লেম হৈ যাব পাৰে সেইকাৰণে অলপ এক্সাম্পলবিলাক দিবলৈ দিগদাৰ হৈ যায় বাৰু এনিৱেজ চলো বুজিটো পালা ন বাছ অ'কে ডেটছ ইট
Yes, absolutely. Okay, now clear, no? ঠিক আছে, we can proceed now. ঠিক আছে, okay, fine. So let's go. আচ্ছা, আৰু এটা বস্তু, arrest detention, I think Abhishek সুধিছিল নেকি? Abhishek, arrest and detention to clear, no? Arrest মানে হৈ গ'ল arrest কৰা, basically যেতিয়া কাৰোবাক accuse কৰিছে যে তই murder কৰিছ, ঠিক আছে, সেইটো arrest, ঠিক আছে, then তাৰ trial হ'ব, ঠিক আছে, courtত conviction আহিব. Detentionত temporary হয়, accusatory হয়, বা informal ক'ব পাৰা তুমি, okay, temporary হয়, ঠিক আছে, এইটোত accuse কৰিব যে তই কৰিছ সেইকাৰণে তোক arrest কৰিছো, arrest, সেইটো word use হয়, আৰু detentionত কি হৈ যায়, it's a temporary, based on suspicion, ঠিক আছে, minute difference হয়, ইমান deeply হেৰি নকৰিলেও কথা নাই, ঠিক আছে, anyways. Now, এতিয়া কথা হ'ল, Article 22 এজন পাৰ্চনক এৰেষ্ট যেতিয়া কৰে তাত বহুতো পইণ্টছ ৰাখিবলগীয়া হয়, ঠিক আছে, পুলিচে মন গ'লে এৰেষ্ট কৰি ল'ব নোৱাৰে, ক্লিয়াৰ? চ' আৰ্টিকেল 22 okay, fine, chalo. So Article 22 confers the following rights on person who is arrested or detained under ordinary law. Now, যেতিয়া arrest কৰিব বা detain কৰিব, তেওঁক প্ৰথমতে grounds-টো ক'ব লাগিব যে আপোনাক কিহৰ কাৰণে আমি arrest কৰিছো. Okay, movies, serials এইবিলাকত দেখাই পোৱা চাগে তোমালোকে, যে প্ৰথম ground ক'ব লাগিব যে এইটো কাৰণত আপোনাক কাগজ দিছো আৰু আপোনাক arrest কৰা হ'ব. প্ৰথম ৰিজনটো ক'ব লাগিব, যদি ৰিজন নকয় নহ'ব, you can ask, because তোমালোকৰ fundamental right হয় এইটো, ঠিক আছে, so প্ৰথম তুমি সুধিব পাৰা পুলিচক, যোনে এৰেষ্ট কৰিব আহিছে সেই অথৰিটিটোক সুধিবা, তেতিয়া অথৰিটিয়ে ক'ব পাৰিব লাগিব, আৰু মুখেৰে ক'লে নহ'ব, কাগজ দেখাব লাগিব, যে কাগজ ক'ত আছে দেখাওক আমাক, যেতিয়া পেপাৰ্ছ দেখুৱাব দেন কৰিব পাৰে, ঠিক আছে, okay. Then, right to consult and be defended by legal practitioner. তো তাৰ পিছতে যেতিয়া এৰেষ্ট হ'ব, নেক্সট ৰাইটটো হৈ গ'ল, তোমালোকে নিজে বা লিগেল প্ৰেক্টিশ্যনাৰক হায়াৰ কৰিব পাৰা, কনচাল্ট কৰিব পাৰা, কিছুমানে নিজে কৰে, যোনে জানে ল বা তেনেকুৱা, ঠিক আছে, আৰু যোনে নাজানে দেন তেওঁলোকে অফক'ৰ্ছ হায়াৰ কৰিব লিগেল প্ৰেক্টিশ্যনাৰ, অল ৰাইট, দেন right to be produced before a magistrate within 24 hours. So 24 ঘণ্টাৰ ভিতৰত 24 hoursৰ ভিতৰত কোৰ্ট পোৱাব লাগিব, ঠিক আছে, মানে মেজিষ্ট্ৰেটৰ ওচৰত পোৱাব লাগিব within 24 hours. Okay, of course excluding the journey time, ঠিক আছে. Suppose, let's for an example, let's say just hypothetical এটা scenario বনাই আছো দেই, let's say যোৰহাটত এটা ক্ৰাইম হৈছে, ঠিক আছে, now for example, just এটা example হিচাপে লোৱা, এই পাৰ্চনজনক 24 hoursৰ ভিতৰত মেজিষ্ট্ৰেটৰ সন্মুখত আনিব লাগিব, just for an example. এটা কথা হ'ল তাতে একো নাই, ধৰি লোৱা কি যোৰহাটত নাই, এই পাৰ্চনজনক ক'লে আনিব লাগিলে, গুৱাহাটী আনিব লাগিছে, জাষ্ট ধৰি লোৱা, তো গুৱাহাটী আহোঁতে মিনিমাম 6-7 hours লাগিব, ঠিক আছে, এতিয়া 24 hoursৰ ভিতৰত মেজিষ্ট্ৰেটৰ সন্মুখত নিব পাৰিব লাগিব পুলিচে, ঠিক আছে, এই টাইমটো কিন্তু এক্সক্লুড হৈ যাব, ধৰি লোৱা যোৰহাটৰ পৰা গুৱাহাটীলৈ আহোঁতে লেটছ সে 18 hours লাগিছে, লেটছ সে, ঠিক আছে, বা ধৰি লোৱা 25 hours লাগিছে, এতিয়া এই যোনটো ট্ৰেভেলিং টাইম ন, এইটো এক্সক্লুড হ'ব,
এটো ইনক্লুড নাথাকে ক্লিয়াৰ ওকে তেতিয়া মানডে হ'ব 24 আৱাৰ্স দিয়া আছে ন মৰ্নিং গুচি যাব okay okay then right to be released after 24 hours unless magistrate authorities further detention etia suppose 24 hours leke magistrate সন্মুখত গৈ না পালে then কি কৰিব এৰি দিব লাগিব then এৰি দিব লাগিব then option নাই then সেই পারসন জনক এৰি দিব লাগিব ঠিক আছে okay আৰু যদি magistrate কয় কি উঠাই আনছো এটো কাম নাই এটো বাদ দে then এৰি দিব লাগিব হেতু এটা পইণ্টত এৰি দিব পাৰে ওকে সো এটো বস্তু ক্লিয়াৰ থাকিবা pdf কিহৰ pdf লাগে mention 89 pdf কি pdf ৰ কথা কৈছা বা তুমি okay now the supreme court also ruled that the arrest and detention in the first part of article 22 does not cover arrest under the orders of court okay then preventive detention er khetrot aru eta bostu ase preventive detention enekwa nohoy ki jetialage administration er mon goise tetialage rakhibo parise mostly 3 months or karone okay 3 months or karone detain koi rakhibo pare ঠিক আছে after 3 months যদি রাখিব বিচাৰে তেতিয়া হলে এখন কমিটি আছে ঠিক আছে এখন কমিটি আছে সেই কমিটিখনে ডিসাইড কৰিব যে ফাৰ্দাৰ সেই পারসন জনক ডিটেইন কৰি ৰাখিব লাগিব নে না লাগে ঠিক আছে সো বেসিক্যালি এখন এডভাইজৰি বোৰ্ড থাকে সো 2-3 months কাৰণে তো নো ইস্যু আফটাৰ দ্যাট কন্টিনিউ ৰাখিব লাগিলে সেই বোৰ্ডখনে ক'ব লাগিব ক্লিয়াৰ ওকে প্রিভেন্টিভ ডিটেনশন হলে জামিন পোৱা নেদেখো কিন্তু পিউনিটিভ ডিটেনশন হলে দেখো এটো মানে প্রিভেনশন লিগ্যাল প্র্যাকটিশনার হেল্প কৰিব নাই নেকি না না সোৱা অভিষেক হ্যাঁ প্রিভেন্টিভ ডিটেনশন হলেও জামিন লব পাৰা কিন্তু প্রিভেন্টিভ ডিটেনশনৰ এটা রুল আছে ওকে 2-3 মাহলৈকে তুমি হেতু একো কৰিবই নোৱাৰে অলৰাইট suppose এজন পারসনক suppose অখিল গগৈ এক্সাম্পল দিছিলে কোনোবাই তো suppose let's say অখিল গগৈ আকৌ প্রিভেন্টিভ ডিটেনশনত গভর্নমেন্টে উঠাই ললে ঠিক আছে সো উঠাই লোৱাৰ পিছত 2 to 3 months লাগে হেতুত কোনো কোৱেশ্চনে নাহে কমপ্লিটলি ডিটেইন সেই টাইম পিৰিয়ডটোত নোৱাৰে অলৰাইট ফাৰ্দাৰ যদি আৰু এক্সটেন্ড কৰিব বিচাৰে তেতিয়া হলে এক্সটেনশন লব পাৰে এতিয়া কথা হল ইন বিটুইন তেওঁৰ কোনোবা ঘৰৰ মানুহ তেওঁ যাব লাগিব হাই কোৰ্ট অৰ সুপ্ৰিম কোৰ্টত লোৱাৰ কোৰ্টত নহব হাই কোৰ্ট অৰ সুপ্ৰিম কোৰ্ট বিকজ আমি ৰিটস পঢ়িম হেবিস কৰ্পাস ওকে তো হেবিস কৰ্পাসৰ আন্ডাৰত এই ডিটেনশনটো আহে সো সুপ্রিম কোর্টত যাব লাগিব বা হাই কোর্টত গৈ এপিল কৰিব লাগিব যে এই পারসন জনক কিহৰ কাৰণে ডিটেইন কৰিছে আৰু এটো লফুলি ডিটেইন কৰিছে নে নাই কৰা হেখিনি বস্তু কোর্টত গৈহে গম পাম কোর্টে হে কোৱেশ্চনখিনি এডমিনিষ্ট্ৰেচনক খুদিব এডমিনিষ্ট্ৰেচনক ৰিপ্লাই কৰিব দেন হে কেছটো তেনেকে হয় ওকে সো ইটস ভেৰি ডিফিকাল্ট এনেকুৱা নহয় কি উইদিন 10 days বা উইদিন 2-3 daysত উলাই দিব পাৰে তেতিয়া হলে ডিটেইন কৰা লাভে নাই দেখোন মতলবে নবনে ঠিক আছে সাপোজ কিবা এটা ভায়োলেন্স কৰিব তো হেতু ডাউট কৰিহে পুলিচে এৰেষ্ট কৰিছে বা ডিটেইন কৰি ৰাখিছে সো যেতিয়া ডিটেইন কৰি লৈছে যদি আবেলি মানে ডিটেইন কৰাৰ পিছত ৰাতিপুৱা যদি জামিন দি দিয়ে তো ডিটেইন কৰাৰ দেখোন মিনিংটো পাৰপাছটোৱে নোহোৱা হৈ গ'ল সেইকাৰণে ডিটেইন কৰিলে মোটামুটি 2-3 monthsৰ কাৰণে চিন্তাই কৰিব নালাগে আৰু তাৰ পৰা এক্সটেনশন ল'বৰ কাৰণে এখন এডভাইজৰি বোৰ্ড থাকে সেই বোৰ্ডৰ হাই কোৰ্টৰ জাজে লিড কৰে ঠিক আছে তো সেই এডভাইজৰি বোৰ্ডখনে ফাৰ্দাৰ ডিসাইড কৰিব আৰু যদি পাৰ্লিয়ামেন্টে বিচাৰে হেতুৰ ওপৰত ল বনাই দিব পাৰে এতিয়া বহুতক কি কৰে লৰ আন্ডাৰত ভৰাই দিয়ে
আৰু হেনেকুৱা লখিনি আন্ডাৰত ভৰালে মোটামুটি বেল পোৱাটো বহুত ডিফিকাল্ট হয়, বহুতে ডিফিকাল্ট হৈ যায়। ফৰ এক্সাম্পল NSA, নেশ্যনেল ছিকিউৰিটি এক্ট, এইটোৰ আন্ডাৰত যদি সোমালে কাৰোবাক তেতিয়াহ'লে মোটামুটি এক বছৰলৈকে ভাবিবই নালাগে আৰু। ক্লিয়াৰ? NSA আন্ডাৰত যদি কাৰোবাক এৰেষ্ট কৰিছে তেতিয়াহ'লে জানিবা আৰু মোটামুটি এক বছৰ, 1 year গ'ল, ঠিক আছে, খতম, টাটা বাই বাই, তেনেকুৱা হৈ যায়। এৰি দিব মানে ক'ত কেনেকে, হিমাক্ষী এৰি দিব মানে বুজি পোৱা নাই। এৰি দিব মানে হৈ গ'ল যদি 24 আৱাৰ্ছৰ ভিতৰত, অ'কে, 24 আৱাৰ্ছৰ ভিতৰত যদি পুলিচে মেজিষ্ট্ৰেটৰ আগত নিনিলে তেতিয়াহ'লে সেই পাৰ্চনজনক এৰি দিব লাগিব। অ'কে, 24 ঘণ্টাৰ ওপৰত ৰাখিব নোৱাৰে উইদাউট মেজিষ্ট্ৰেট অৰ্ডাৰ। অ'কে, মেজিষ্ট্ৰেটে যদি অৰ্ডাৰ নাই দিয়া তেতিয়াহ'লে 24 আৱাৰ্ছৰ ওপৰত ৰাখিব নোৱাৰে পুলিচে, সেইটো ৰুল হয়, ঠিক আছে। হা, য়েছ মিণ্টু ডেকা, তেতিয়া পাব, য়েছ পাব। হা, য়েছ চেনি মৰাণ, কাৰেক্ট, সেইটো এক্সাম্পল হয়। সেইবিলাক মই ইয়াতে ক'লে অলপ প্ৰব্লেম হৈ যাব পাৰে, সেইকাৰণে মই কোৱা নাই একচুৱেলি, বাট য়েছ চেনি এবছলিউটলি কাৰেক্ট। না হয়, হিমাক্ষী চেনি একদম কাৰেক্ট হয়, এবছলিউটলি কাৰেক্ট, সেইটো প্ৰিভেণ্টিভ ডিটেনশ্যনৰে কেছ, বাট দ্য থিং ইজ সেইটোক NSA লগাই দিলে, নেশ্যনেল ছিকিউৰিটি এক্ট লগাই দিছে। চ' দেয়াৰ ইজ এ ডিফাৰেঞ্চ, ঠিক আছে। NSA লগোৱাৰ কাৰণে একচুৱেলি বাকীটো তোমালোকে ভালকে জানা। অল ৰাইট, নেক্সট। হিমাক্ষী দাস, তোমালোকে কমেণ্ট বক্সত ক'ব কাৰণে ভাবা, আৰু মই ডাইৰেক্ট লাইভত কেনেকৈ কওঁ কিছুমান বস্তু, তো মোৰ বহুত ৰেষ্ট্ৰিকশ্যনছ থাকে, ঠিক আছে, ইউটিউব লাইভত, অফলাইন ক্লাছত পাৰি, ঠিক আছে। এনিৱেজ চলো, নাও আই হোপ ইটছ ক্লিয়াৰ, ঠিক আছে, আই হোপ ইটছ ক্লিয়াৰ। ডিটেইন কৰিবৰ কাৰণে পাৰ্লিয়ামেণ্টৰ ওচৰত বহুত লজ আছে, সেই লজবিলাকৰ আণ্ডাৰতো পাৰ্লিয়ামেণ্টে ডিটেইন কৰিব পাৰে, যেনেকৈ ওৱান অফ দ্য এক্সাম্পল, চাইনিং এক্সাম্পল হয় NSA, ঠিক আছে, একবাৰ লগা দো, কাম খতম। অ'কে, এতিয়া যেনেকৈ অখিল গগৈ ৰিচেণ্টলি কি কৈছিলে, পাছপৰ্টখন নাই মোৰ, নাই মানে হৈ গ'ল এইবিলাকৰ আণ্ডাৰত লগোৱা আছে ন, পাছপৰ্টখন পালে ময়ো ফুৰিবলৈ যাম, কৈছিল নাই, কালি নে পৰহি কৈছিলে নহয়। আৰু এইখন বহুত ডেঞ্জাৰাছ হয় একচুৱেলি, কোটা প্ৰিভেনশ্যন অফ টেৰৰিজিম এক্টখন, এইখন ৰিপিল কৰিলে বাৰু। UAPA, এইটো বহুত ডেঞ্জাৰাছ এক্ট হয় এইখন, UAPA খন, ভেৰি ডেঞ্জাৰাছ এক্ট হয় এইখন, UAPA। অ'কে, চলো নেক্সট, বহুত বুজালো, আই হোপ এইটো একদম ক্লিয়াৰ। তোমালোকে ৰাউলেট এক্টৰ কথা শুনিছা? চেম 12456, যোনখন টাডা, এইখন টেৰৰিষ্ট এণ্ড ডিছৰাপটিভ এক্টিভিটিজ প্ৰিভেনশ্যন এক্টখন, এইখন ৰিপিল কৰিছে 1995ত, সেইখন খতম, চেম। অ'কে, চ' বেচিকেলি গভৰ্ণমেণ্টৰ ওচৰত বহুত পাৱাৰ আছে, অ'কে,
So government কোৱা হয় Leviathan. Okay. Extremely powerful. এটো তোমালোকে পটকে নুশুনিবা নাই শুনা চাগে এই ওয়ার্ডটো Leviathan এটো actually pol science হয় যোনখিনি political science major আছে তেওঁলোকে গম পাব all right political science word হয় এটো yes 1919 Rowlatt Act arrest without trial হেতুৱে ঠিক আছে all right the next article 23 আচ্ছা অভিষেক Leviathan মানে basically very strong মানে proof কৰে actually show কৰে যে government খন so powerful okay if government want to do something then government can do it okay so government is very powerful so সেই বস্তুটো proof কৰিব কাৰণে এই wordটো use কৰা হয় কপিল সিব্বলৰ শো চোৱা নেকি বাপৰে বেলেগ দেখোন okay fine so basically এটো power projection হয় wordটো ভাল লাগিছে পুনিত ছাৰক কবা অঞ্জুমান Leviathan sir ठीक है so article 23 so article 23 again it's a very important yes right against exploitation so 23 কি আছে prohibition of traffic in human beings and forced labor okay so article 23 কোৱা আছে যে it prohibit traffic in human being আৰু forced labor means beggar and other similar form of forced labor তো এতিয়া কথা হল হিউম্যান ট্রাফিকিং এটা বহুতো ডাঙৰ ইস্যু হয় স্পেশালি ইন ইন্ডিয়া অল ৰাইট সো সাউথ এছিয়াত একচুয়ালি গোটে ওয়ার্ল্ডতে আছে হিউম্যান ট্রাফিকিং তো এপস্টিন ফাইলস তোমালোকে তো শুনিছাই এপস্টিন ফাইলস তো এপস্টিন ফাইলসৰো ট্রাফিকিংয়ে হয় কাইন্ড অফ কি একচুয়ালি হয় ইউৰোপ আফ্ৰিকা ওকে এইবিলাকৰ পৰা ছোৱালীবিলাক লৈ গৈছিলে এপস্টিন ফাইলসটো হেতুৰে হয় তো তেনেকে আমাৰ ইয়াৰো যোনখিনি বেসিক্যালি সাউথ ইস্টার্ন নেশনস আছে বা আফ্রিকান নেশনস আছে মোস্টলি ট্রাফিকার্স বিলাকে টার্গেট কৰে ওকে যেনেকে বাংলাদেশৰ পৰা মানুহ ইন্ডিয়াত আনে ওকে বা ইন্ডিয়ান বা পাকিস্তানী এই কান্ট্রিজ বিলাকৰ খিনি ক'ত লৈ যায় ইউৰোপ বা ইউএস ওকে বাই এনি মিন্স ওকে পইচা অলপ লুফ দিব আৰু লৈ যাব সো ট্রাফিকিং এটা বহুতো এটা মানে এটা ডাঙৰ সমস্যা বেসিক্যালি সো ট্রাফিক ইন হিউম্যান বিংছত কি আছে সেলিং এন্ড বাইং অফ ম্যান ওমেন চিলড্রেন লাইক গুডস এটা বস্তুৰ দৰে ওকে যেনেকে আমি আলু পিয়াজ কিনো ন দোকানত গলো আলু 1 কেজি দিয়ক পইচা দিলো লৈ আহিলো তেনেকে মানুহ ওকে বি ইট ম্যান বি ইট উইমেন বি ইট চিলড্রেন ওকে তো বাইং এন্ড সেলিং কৰে মানুহৰ ঠিক আছে দ্যাট ইজ হিউম্যান ট্রাফিকিং ওকে then immoral traffic in women and children including prostitution so basically most of the cases of prostitution or karone etu bostu mane like trafficking to kore okay then slavery okay to ei bostu khinir karone
এগেইনষ্টত থাকে, that is a fundamental right. So trafficking completely prohibit কৰা আছে আৰু কোটো যাতে ফোর্স লেবার নহয়, কাকো যাতে ফোর্সফুলি কাম নকৰে উইদাউট পেমেন্ট। ওকে, ফোর্স লেবার মানে লেবার কৰাইছে, কাম কৰাইছে, বাট নো পেমেন্টস। That is violation of fundamental right. ঠিক আছে? হ্যাঁ, ইয়েস সানি, কারেক্ট। ঠিক আছে, তো পার্লামেন্টে এখন অ্যাক্ট বনালে, ইমরাল ট্রাফিক প্রিভেনশন অ্যাক্ট 1956, যাতে ট্রাফিকিংটো বন্ধ হয়। ওকে, বাট স্টিল লটস অফ পিপল ট্রাফিকৰ শিকাৰ হৈছে। ওকে, একৰ্ডিং টু দ্য ডেটা, মাজতেতো এটা বহুত, আই থিংক লাষ্ট উইকৰ নিউজ হয়, দিল্লীত ৰিপৰ্টেডলি বহুত মানুহ এনেকৈ মিচিং হোৱা বুলি বহুত ৰিপৰ্টছ ওলাই আছিলে। লেটাৰ অন দিল্লী পুলিচে এইটো ক্লেৰিফাই কৰিছে যে এইটো তেনেকুৱা নহয়, জাষ্ট মাইগ্ৰেশ্যন হৈছে ইফালৰ পৰা সিফালে, ইফালৰ পৰা সিফালে। আৰু বহুতে কি কৰিলে, যোনখন মুভি দিছন ৰাণী মুখাৰ্জী আছিলে, আই ফৰগট দ্য নেম, কি আছিলে পাহৰি গ'লোঁ মই নামটো। চ' সেই মুভিখনৰো কাইণ্ড অফ প্ৰমোশ্যন হিচাপে ইউজ কৰা বুলি দিল্লী পুলিচে ক্লেৰিফাই কৰিলে লেটাৰ অন। বাট ইনিচিয়েলি সেইখিনি বহুত নিউজ ওলাই আছিলে, দিল্লীৰ পৰা ইমান মানুহ মিচিং, সিমান মানুহ মিচিং, বাট লেটাৰ অন সেইটো বস্তু ক্লেৰিফাই কৰিছে। পাহৰি গ'লোঁ নামটো, মৰ্দানী নে কিবা আছিলে, ইফ আই এম নট মিষ্টেকেন। অ'কে, ঠিক আছে, তো দিছ ইজ দি থিং। আৰু বেগাৰ মানেতো ক'লোৱে, ইটছ এ কম্পালচৰি ৱৰ্ক উইদাউট ৰেমুনাৰেশ্যন। চ' কাম কৰালে পইচা দিবই লাগিব, বিকজ ইটছ এ ফাণ্ডামেণ্টেল ৰাইট, দেনা তো পড়েগা, ফ্ৰী কা কুছ নেই মিলতা है, নট ইভেন এ গ্লাছ অফ ৱাটাৰ। ঠিক আছে, মৰ্দানী 2 নহয়, 2খন নহয়, মৰ্দানী 3 হয়। 3খন ৰিচেণ্টলি ৰিলিজ হৈছে, ৰাণী মুখাৰ্জীৰ, ইয়া ৰিচেণ্টলি ৰিলিজ হৈছে। 2 নহয়, 2 আই এম ভেৰি চিয়'ৰ 2 নহয়, কাৰণ 2খন মই আগতে চাইছোঁ। অ'কে, চ' আই হোপ ইটছ ক্লিয়াৰ। অ'কে, ইয়াতে কিন্তু এটা এক্সেপশ্যন আছে দেই, সেইটোও জানি থোৱা তোমালোকে। এক্সেপশ্যনটো হৈ গ'ল যে যদি ধৰি লোৱা ডিফেন্স ফিল্ডত মানুহ লগা হয়, অলৰাইট, তেতিয়া কম্পালচৰি ৱৰ্ক কৰাব পাৰে। অ'কে, সেইটো এটা এক্সেপশ্যন আছে। আৰ্টিকেল 23 ডাইৰেক্টলি কোৱা আছে যে এন এক্সেপশ্যন টু দিছ প্ৰভিজন, it permits the state to impose compulsory service for public purposes. Okay, military service হৈ গ'ল, social service হৈ গ'ল, which is not bound to pay. Okay, however, in imposing such service, state is not permitted to make any discrimination on the ground of only religion, race, caste or class. ঠিক আছে, চ' সেইটো বস্তু মনত ৰাখিবা। তো ডিফেন্স মানে মিলিটাৰী পাৰ্পাছত বা ছ'চিয়েল ছাৰ্ভিচত কাম কৰাব পাৰে, তাত পে কৰিব লাগিব বুলি কোনো কথা নাই। ক্লিয়াৰ? ঠিক আছে, অ'কে, নেক্সট আমি কালি কৰিম বাকীকেইটা আৰ্টিকেলছ, আৰু দুদিনত খতম হৈ যাব এইটো। অ'কে, থেংক ইউ এভৰি ওৱান ফৰ ৱাচিং লাইভ। আৰু কোনোবাই কোৰ্চ চোৰ্চ যদি লোৱা, তেতিয়াহ'লে প্লিজ ইউজ মাই কোড to get some discount, MG015. Okay,
Thank you, everyone. যোৱা যোৱা মিণ্টু, বাই বাই।